নমস্কাৰ। এইটো ভিডিঅ'ত মই আলোচনা কৰিম আজি অসমৰ ফৰেষ্ট গাৰ্ডৰ কাটৰ বিষয়ে, কাৰণ বহুত ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছিল যে ফৰেষ্ট গাৰ্ডৰ ওপৰত ভিডিঅ' বনাব লাগে। মই এতিয়ালৈকে ষ্টেট গভৰ্ণমেণ্টৰ ৰিকুৱাৰমেণ্ট ওপৰত, পুলিচ হওক, ফৰেষ্ট হওক, আদাৰ্ছ যিকোনো ৰিকুৱাৰমেণ্ট হওক, এতিয়ালৈকে কোনো কাটঅফ বা ইয়াৰ বিষয়ে আলোচনা কৰা নাই। চ' আজি ফাৰ্ষ্ট টাইম আলোচনা কৰিবলৈ ওলাইছোঁ। চ' ভিডিঅ'টো শেষলৈ চাবা। বহুতে কমেণ্ট কৰিছে যে দাদা মই ইমান মাৰ্ক, ইমান ফৰেষ্টৰ ৰিটাৰ্ণ দিব পাৰিম নে নোৱাৰিম। চ' মই আজি আলোচনা কৰিম এইটো ভিডিঅ'ত পাৰিবা নে নোৱাৰিবা। এইবাৰ মেক্সিমাম দেখা গৈছে চব ল'ৰা ছোৱালীয়ে ফিজিকেলত মাৰ্ক বেছি পোৱা, মোৰ মোবাইলতো দেখা পাইছা, আৰু প্ৰেক্টিকেলি চবেই যিটো ফিজিকেল চেণ্টাৰত গৈছে তাতে ৰাণী হৈ আছে, চবেই গম পাইছা। কিয়নো লং জাম্পৰ যিটো মাৰ্ক, সেইটো প্ৰায়ভাগ ল'ৰা ছোৱালীয়ে ফুল মাৰ্ক পায়, আৰু ৰাণিঙত যদি অলপ টাইম কমকৈ লাগে তেনেহ'লে 12-13 মাৰ্ক পাই যায়। চ' সেইকাৰণে এইবাৰ নাম্বাৰ পোৱা ল'ৰা ছোৱালীৰ সংখ্যা বেছি, কিয়নো ফৰেষ্টৰ এইবাৰ ভেকেঞ্চি বেছি। পুলিচৰ নিচিনা নহয়, পুলিচত ভেকেঞ্চি বেছি আছিল, কিন্তু ফৰেষ্টৰ এইবাৰ ভেকেঞ্চি কম, 27 নে কিমানবাৰ ভেকেঞ্চি আছে। চ' এটা ভোটিং কৰিবৰ কাৰণে মই কমিউনিটিত এটা হেৰি দিছিলোঁ, দিয়াৰ পিছত বহুত ল'ৰা ছোৱালী কমেণ্ট কৰিছে তাতে, প্ৰায়ভাগ 4000 ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছে তাতে। মই ভোটিং এপত যিটো চালোঁ তাতে 19-20 কিমান পাৰ্চেণ্ট বা হেৰি কৰিছে, চবতকৈ ভোটিং কৰিছে 30-35 মাৰ্কত 60-65% এ 70% ল'ৰা ছোৱালীয়ে ভোটিং কৰিছে। ইয়াৰ পৰা আইডিয়া পোৱা যায় যে এইবাৰ যিটো কাটঅফ, এইবাৰ 30 বা 32 এনেকুৱা হ'ব, ইয়াতকৈ কম হ'ব পাৰে 1 মাৰ্ক, বাট এইটোৱে হ'ব পাৰে, আৰু বেছিও যাব পাৰে 33 বা 32, ইমানেই যাব পাৰে। চ' মই এইটো ডিম'টিভেট কৰা নাই, যিটো চিটুৱেশ্যন চলি আছে সেইটো চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিয়ে মই কথাটো কৈছোঁ। কিয়নো চোৱা, এইবাৰ ভেকেঞ্চিও কম, ল'ৰা ছোৱালী আগৰ পৰাই পুলিচত যিটো ফাইনেল কাটঅফৰ পৰা বাদ পৰিছে, সিহঁতো নেক্সট ভৰ্তিৰ কাৰণে এক্সাৰচাইজ কৰি আছে। চ' সিহঁতৰ কাৰণেও ভাল হৈছে, আৰু এজ বেছি বঢ়াই দিছে তাতে, সেইকাৰণে বহুত ল'ৰা ছোৱালীয়ে ফিজিকেল দিব পাৰিছে। ইয়াৰ কাৰণে যিটো কাটঅফ, যিটো ফিজিকেল কাটঅফ, যদি আমি জেনেৰেলো কওঁ, যদি কাৰোবাৰ যদি 33 বা 32 আছে জেনেৰেলৰ, বা 35 আছে, টেনশ্যন ল'ব নালাগে, জেনেৰেলৰ কেণ্ডিডেটে ফিজিকেল দিব পাৰিব। আৰু OBC যদি 30 বা 31 থাকে, ন টেনশ্যন ফিজিকেল দিব পাৰি, হেৰি ৰিটাৰ্ণ দিব পাৰিব, চৰি। আৰু যদি SC যদি কাৰোবাৰ যদি 28-30 আছে, ৰিটাৰ্ণৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰে। আকৌ ST যদি কাৰোবাৰ 30-31 আছে ৰিটাৰ্ণৰ কাৰণে, তোমালোকে তৈয়াৰী কৰিব পাৰা। বাট যি ল'ৰা ছোৱালীৰ নাম্বাৰ কমো পাইছে, যেনেকৈ 28-29 যদি পাইছে, ৰিটাৰ্ণৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি থৈ দিব পাৰা, কাৰণ তোমালোকেও মাতিব পাৰে। যদি মাতে তেনেহ'লে আকৌ নিজে পস্তাব লাগিব যে আমি পঢ়া নাছিলোঁ ৰিটাৰ্ণৰ কাৰণে। চ' সেইকাৰণে চবেই ৰিটাৰ্ণৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰা, কাৰণ ৰিটাৰ্ণৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰিলে এনেই নাযায়, কাৰণ বহুত ভৰ্তি আহি থাকে, তোমালোকে দি থাকিব পাৰিবা। কাৰণ অসমত যদি এবাৰ জিকে পঢ়িবলৈ যোৱা, তেনে আছাম হিষ্ট্ৰী প্ৰত্যেকটো এক্সামতে কাম আহে। চ' ষ্টাডি কৰিলে বেকাৰ নাযায়, কামতে আহে। চ' আইডিয়া মতে মোক ভিডিঅ' বনাব কৈছিল, সেইকাৰণে ভিডিঅ'টো বনাইছোঁ ফৰেষ্টৰ কাটঅফৰ ওপৰত। চ' মেক্সিমাম যদি ইয়াৰ কেটাগৰি যায় 30-33, OBC 30-31 বা 32, SC 29-30, ST 28-31 বা এনেকৈ যাব হাইষ্ট। ইয়াৰ তলত তলত যাব পাৰে 1 মাৰ্ক, বা ওপৰত যাব পাৰে, ওপৰত নাযায় বাৰু, ইমানে থাকিব। কাৰণ দেখা গৈছে যে বহুত ভিডিঅ'টো দেখা গৈছে, আৰু তোমালোকে প্ৰেক্টিকেলি চাইছা কিমান ল'ৰা ছোৱালীয়ে কোৱালিফাই কৰি আছে, প্ৰায়ভাগ ল'ৰা ছোৱালী লং জাম্পত এক্সিডেণ্ট পায়, সেইকাৰণে ফিজিকেলত মাৰ্ক বেছি উঠায়। আৰু কাৰোবাৰ যদি NCC থাকে, এক্সট্ৰা মাৰ্ক পাবই, কাৰণ NCC থকা ল'ৰা ছোৱালীৰ সংখ্যা অসমত বৰ্তমান বাঢ়ি গৈছে। চ' সেইকাৰণে অলপ কাটঅফ অলপ হাই যাব, ইমান নাযায় বাৰু। আৰু যদি কাৰোবাৰ যদি অলপ মাৰ্ক কম পাইছে, এক্সিট ডিপাৰ্টমেণ্ট জেলৰ ডিপাৰ্টমেণ্ট আকৌ এডমিট আহিছে, ইয়াৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰিব লাগিব। চ' আজি ভিডিঅ'টো এইটোৱে আছিল। জয় হিন্দ।